নমস্কার সন্মানীয় প্রধানমন্ত্রী, মোৰ নাম তেজস্বী জয়। মই কেন্দ্রীয় বিদ্যালয় কাঞ্জিকোর কর্ণকুলাম সম্ভাৰৰ নবম শ্রেণীর ছাত্র। মোৰ প্রশ্ন হল, কঠোর পরিশ্রম আৰু স্মার্ট কামৰ মাজত কোনটো কাম অধিক গুরুত্বপূর্ণ? ভাল ফলাফলৰ বাবে দুয়োটা প্রয়োজনীয় নেকি? অনুগ্রহ কৰি আপুনি মার্গদর্শন কৰক। ধন্যবাদ স্যার। ধন্যবাদ সুজয়। মাননীয় প্রধানমন্ত্রী স্যার, তেওঁৰ প্ৰশ্ন কি আছিল, কি সুধিছিল? স্যার, কঠোর পরিশ্রমৰ বিষয়ে, কঠোর পরিশ্রম আৰু স্মার্ট কামৰ বিষয়ে। কঠোর পরিশ্রম আৰু স্মার্ট কাম। ধন্যবাদ স্যার। আচ্ছা, আপনি বচপন মে বাৰু, আপুনি নিশ্চয় শৈশৱত এটা কাহিনী পঢ়িছিল, সকলোৱে নিশ্চয় পঢ়িছে, আৰু ইয়াৰ পৰাই অনুমান কৰিব পাৰি যে স্মাৰ্ট কাম কি আৰু কঠোৰ পৰিশ্ৰম কি। সৰুতে আমি এটা কাহিনী শুনিছিলোঁ যে এটা কলহত পানী আছে, পানীখিনি তলিত আছিল আৰু এটা কাউৰীয়ে পানী খাব বিচাৰিছিল, কিন্তু কাউৰীটোৱে ঠোঁটেৰে পানীখিনি ঢুকি পোৱা নাছিল। গতিকে সেই কাউৰীটোৱে সৰু সৰু শিলগুটি তুলি সেই কলহটোত ভৰাই দিলে আৰু লাহে লাহে পানী ওপৰলৈ উঠি আহিল আৰু তাৰপিছত সেই পানীখিনি আৰামত খালে। এই কাহিনীটো আপোনালোকে শুনিছেনে বাৰু? এতিয়া ইয়াক আপুনি কি ক'ব, কঠোৰ কাম বুলি ক'ব নে স্মাৰ্ট কাম বুলি ক'ব? আৰু চাওক, যেতিয়া এই কাহিনীটো লিখা হৈছিল তেতিয়া স্ত্ৰ নাছিল, নহ'লে এই কাউৰীটোৱে বজাৰলৈ গৈ স্ত্ৰকে আনিলেহেঁতেন। চাওক, কিছুমান মানুহ আছে যিয়ে কঠোৰ পৰিশ্ৰম কৰি থাকে, কিন্তু কিছুমান মানুহ আছে যাৰ জীৱনত কঠোৰ পৰিশ্ৰমৰ কোনো কিন্তু কিছুমান মানুহ আছে যাৰ জীৱনত কঠোৰ পৰিশ্ৰমৰ কোনো লক্ষণে দেখিবলৈ পোৱা নাযায়। কিছুমান মানুহে কদাচিতহে স্মাৰ্ট কাম কৰে আৰু কিছুমানে স্মাৰ্টভাৱে কঠোৰ পৰিশ্ৰম কৰে, আৰু সেইবাবে কাউৰীটোৱেও আমাক শিকাইছে যে কেনেকৈ স্মাৰ্টভাৱে কঠোৰ পৰিশ্ৰম কৰিব লাগে, আৰু সেইবাবে আমি প্ৰতিটো কাম প্ৰথমে বুজিব লাগিব। কিছুমান মানুহ নিশ্চয় আছে, আপুনি নিশ্চয় দেখিছে যে কথাবোৰ বুজি পোৱাৰ পৰিৱৰ্তে তেওঁলোকে পোনপটীয়াকৈ নিজৰ বুদ্ধিমত্তা গ্ৰহণ কৰিবলৈ আৰম্ভ কৰে, বহুত কষ্ট কৰিলেও কোনো ফল নাপায়। মোৰ মনত আছে বহু আগতে মই ট্ৰাইবেল বেল্টত কাম কৰিছিলোঁ, গতিকে ইণ্টেৰিয়ৰলৈ যাবলগীয়া হৈছে। গতিকে কোনোবা এজনে আমাক সেইদিনত এখন পুৰণি জীপ গাড়ী দিছিল, তেওঁ তাকে লগত লৈ যোৱাৰ ব্যৱস্থা কৰিলে। এতিয়া আমি ৰাতিপুৱা 5:30 বজাত যাবলৈ ওলাইছিলোঁ, কিন্তু আমাৰ জীপখন একেবাৰে লৰচৰ কৰা নাছিল। আমি বহুত চেষ্টা কৰিলোঁ, ঠেলিলোঁ, এই কাম কৰিলোঁ, সমগ্ৰ বিশ্বৰ সমান কঠোৰ পৰিশ্ৰম কৰিলোঁ, কিন্তু আমাৰ জীপখন নচলা হ'ল। 7:30 বজাত এগৰাকী মেকানিকক মাতিলোঁ। এতিয়া মেকানিকজনে 2 মিনিট সময় ল'লে আৰু 2 মিনিটৰ ভিতৰতে ঠিক কৰি দিলে, আৰু তাৰপিছত তেওঁ ক'লে যে 200 টকা দিব লাগিব চাহাব। মই ক'লোঁ, বন্ধু, 2 মিনিটৰ বাবে 200 টকা? তেওঁ ক'লে, ছাৰ, এইটো 2 মিনিটৰ বাবে 200 টকা নহয়, 50 বছৰৰ অভিজ্ঞতাৰ বাবেহে এই 200 টকা। এতিয়া আমি কঠোৰ পৰিশ্ৰম কৰি আছিলোঁ, জীপখন কিন্তু চলা নাছিল, তেওঁ স্মাৰ্টভাৱে বল্টুকেইটা টান কৰিবলগীয়া হৈছিল। তেওঁৰ খুব বেছি 2 মিনিটমানে লাগিছিল আৰু গাড়ীখন চলিবলৈ ধৰিছিল। কোৱাৰ অৰ্থ এইটো যে যদি সকলো কাম কষ্টেৰে কৰা হয় তেতিয়া এনেকুৱাই হয়। আপোনালোকে নিশ্চয় মল্ল যুঁজাৰু অৰ্থাৎ ক্ৰীড়া জগতৰ মানুহক দেখিছে, কোনটো খেলৰ লগত তেওঁ জড়িত,
সেই খেলখনত তেওঁক কোনবোৰ মাংসপেশীৰ প্ৰয়োজন হয়, যি এগৰাকী প্ৰশিক্ষক তেওঁ জানে। এতিয়া যেনে ধৰক, তেওঁ যদি উইকেটৰ ৰক্ষক, তেতিয়া উইকেটৰ ৰক্ষকে এনেদৰে বেকা হৈ ঘণ্টাৰ পিছত ঘণ্টা থিয় হৈ থাকিব লাগে। এতিয়া আমি যদি ক্লাছত কিবা ভুল কৰিছোঁ আৰু ছাৰে আমাক কাণ দুখন ধৰি বহিবলৈ বাধ্য কৰায়, তেতিয়া হাত ভৰিৰ কিমান বিষ হয়নে নহয়? এয়াতো মানসিকৰ লগতে শাৰীৰিকো, কাৰণ এনেকৈ ভৰিৰে কাণ দুখন ধৰি বহি থাকিব লাগে, কষ্ট হয়নে নহয়? কিন্তু এইটো এজন উইকেট কিপাৰৰ প্ৰশিক্ষণৰ এটা অংশ। তেওঁ এনেকৈয়ে ঘণ্টাৰ পিছত ঘণ্টা থিয় হৈ থাকে, যাতে লাহে লাহে ক্ৰমান্বয়ে তেওঁৰ পেশীবোৰ শক্তিশালী হৈ উঠে আৰু এগৰাকী উইকেট ৰক্ষক হিচাপে পাৰদৰ্শিতা দেখুৱাব পাৰে। যদি বলাৰ হয়, তেন্তে তেওঁক সেই পদ্ধতিৰ প্ৰয়োজন নাই, তেওঁক আন এটা পদ্ধতিৰহে প্ৰয়োজন হয়। তেন্তে তেওঁক সেইটো পদ্ধতিৰ অভ্যাস কৰোৱা হয়, আৰু সেইবাবে আমাক যিটো বস্তুৰ প্ৰয়োজন হয় তাত গুৰুত্ব দিয়া উচিত, যিটো আমাৰ বাবে উপযোগী। সকলোখিনি পাবলৈ চেষ্টা কৰিলে বহুত কষ্টৰ প্ৰয়োজন হ'ব। হাত ভৰি ওপৰলৈ তুলি থাকিব, দৌৰি থাকিব, অমুক কৰক, তমুক কৰক, সাধাৰণ স্বাস্থ্যৰ বাবে ই ফিটনেছৰ বাবে ভাল। কিন্তু যদি মই কিবা অৰ্জন কৰিব বিচাৰোঁ, তাতে সেই নিৰ্দিষ্ট ক্ষেত্ৰটোত অনুশীলন কৰিব লাগিব, আৰু যিজনে এই কথা বুজি পায় তেওঁ ফল লাভ কৰে। যদি কোনো বলাৰ হয় আৰু তেওঁৰ পেশী ভাল নহয়, তেন্তে তেওঁ ক'ত বলিং কৰিব পাৰিব, কিমান অভাৰ বলিং কৰিব পাৰিব? ভাৰোত্তোলন কৰা লোকসকলে বিভিন্ন ধৰণৰ পেশী শক্তিশালী কৰিব লাগে, কঠোৰ পৰিশ্ৰম কৰে, কিন্তু তেওঁলোকে স্মাৰ্টভাৱে কঠোৰ পৰিশ্ৰম কৰে, আৰু সেইবাবে স্মাৰ্টভাৱে কঠোৰ পৰিশ্ৰম কৰে, তেতিয়াহে ভাল ফল পাব। বহুত বহুত ধন্যবাদ।